স্বাস্থ্যর কেনেকুৱা অৱস্থা আৰু কেনেকুৱা চিকিৎসকে কি কৈছে? আজি প্ৰায় 14 দিন হ'ল আমাৰ অসম প্ৰদেশ কংগ্ৰেছৰ মিডিয়া বিভাগৰ অধ্যক্ষ শ্ৰীযুত মঞ্জিত মহন্ত ডাঙৰীয়া নেমকা হস্পিটেলত চিকিৎসাধীন হৈ আছে। তেখেত ৰঞ্জিত মহন্ত ডাঙৰীয়া তেখেতৰ জ্যেষ্ঠ ভাতৃ, তেখেত প্ৰায় 14 দিন ইয়াতে আছে ওপৰলৈ ধৰা। মই আজি তৃতীয়বাৰৰ কাৰণে আহি পেলাই ডক্টৰৰ সৈতে কথা পাতিছিলোঁ আৰু তিনিগৰাকীমান ডাক্তৰৰ সৈতে কথা পাতোঁতে ডাক্তৰসকলে কৈছে যে অতি সংকটজনক অৱস্থাত আছে, অতি সংকটজনক, ভেৰি ক্ৰিটিকেল শব্দটো তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু তেওঁলোকেও কৈছে যে এতিয়া ঈশ্বৰক আপোনালোকে খাটক, এই ধৰণৰ কথা বতৰা কৈছে। তেওঁ 14 তাৰিখে এটা অপাৰেশ্যন হৈছিলে, 14 তাৰিখে এটা অপাৰেশ্যনৰ পাছত ৰিলিজ দিয়াৰ কথা আছিলে, হঠাৎ এই কাৰ্ডিয়াক এৰেষ্ট হৈছিল। কাৰ্ডিয়াক এৰেষ্ট হোৱাৰ পাছত এতিয়া ডক্টৰে কৈছে যে আমি 72 ঘণ্টা অবজাৰ্ভেশ্যনত ৰাখিছোঁ, 72 ঘণ্টাৰে এতিয়া 40 ঘণ্টামান পাৰ হৈছে। গতিকে কালিলৈ সন্ধ্যালৈকে পৰিয়ালৰ সৈতে ডাক্তৰে আকৌ কথা পাতিব। আমিও দলৰ ফালৰ পৰা প্ৰতিনিধি হিচাপে আমি বদলাপুৰলৈকে পঠিয়াইছোঁ, আমাৰ মেডিয়ালম বৰা ডাঙৰীয়া আৰু ৰামন্না বৰাক আমি দায়িত্ব দিছোঁ। গতিকে আমি খুব আশা কৰি আছোঁ যে তেওঁ সুস্থ হ'ব বুলি আমি আশা কৰি আছোঁ। ডাক্তৰে বাৰে বাৰে কৈছে যে ভেৰি ক্ৰিটিকেল, অতি সংকটজনক এইবুলি ডাক্তৰে। অপাৰেশ্যনটোৰ সময়ত কিবা কিবা বিসংগতিছিলে নে অকল কাৰ্ডিয়াক? অপাৰেশ্যনৰ পিছত তেওঁ মই যেতিয়া আহি লগ কৰিছোঁ, অপাৰেশ্যনৰ আগত আহি লগ কৰিছোঁ, অপাৰেশ্যনৰ পিছত আহি লগ কৰিছোঁ, পিছত আহি লগ কৰোঁতে আমাৰ সন্মুখতে তেওঁ উঠি বাথৰুমত লাগিছে আৰু তেখেতে মোক জনাইছিলে ৰঞ্জিত মহন্ত ডাঙৰীয়া যে আমি পৰহি মানলৈ যাবগৈ পাৰিম, কাৰণ দেখিলে কথা পাতিলে তেনেকুৱা এটা হৈছিলে। কিন্তু ৰাতি হঠাৎ তেওঁ খুব ক্ৰিটিকেল অৱস্থালৈ গুচি যায় আৰু লগে লগে ভেণ্টিলেটৰত দিছে, এতিয়ালৈকে যেনেকৈ নিছিলে ভেণ্টিলেটৰলৈ তেনেকৈ আছে বুলি একেবাৰে মানে সংকটজনক যিটো অৱস্থা বুলি কয় সেইটো কৈছে।